Hello friend, কি খবর? Welcome to my channel. আজি মই আকৌ এটা বহুত বহুত ইম্পৰটেন্ট ভিডিঅ' আপোনাকৰ মাজলৈ লৈ আহিছো কাৰণ ইতিমধ্যে আমাৰ আসাম মাইনৰিটি ডেভেলপমেণ্ট বৰ্ডৰ তৰফৰ পৰা যি আমাৰ নার্সিং আৰু টেকনিশিয়ান মেডিকেল লেবৰেটৰী টেকনিশিয়ানৰ যি 90% চৰকাৰে খৰচ বহন কৰা মানে টোটেলি প্ৰায় ফ্ৰী বুলিয়ে ক'ব পাৰি সব চৰকাৰে বহন কৰিব লাগে এটা ধুনীয়া অপৰচুনিটি লৈ আহিছে আপোনাকৰ মাজলৈ সো আজিৰ ভিডিঅটো বহুত ইম্পৰটেন্ট হবলৈ গৈ আছে যে আসাম মাইনৰিটি ডেভেলপমেণ্ট বৰ্ডে কি কি কোর্স আপোনালোকৰ মাজলৈ লৈ আহিছে মাইনৰিটি ষ্টুডেণ্টৰ কাৰণে আৰু ইয়াৰ পাৰ্চেণ্টেজ কিমান হ'ব এজ কিমান হ'ব কোৱালিফিকেশ্যন কিমান লাগিব আৰু ইয়াৰ অনলাইন এপ্লিকেশ্যন অলৰেডি যোৱাকালি মানে 10 জানুৱাৰীৰ পৰা অলৰেডি মুকলি হৈ গৈছে লিংক আৰু 28 জানুৱাৰীলৈকে আপোনাৰ এইটো অনলাইন এপ্লিকেশ্যনৰ ডেট চলি থাকিব সো ভিডিঅটো অকণো স্কিপ নকৰাকৈ ফাৰ্ষ্ট অফ অল আছিলে চাব আৰু সবকে ৰিকুৱেষ্ট যোনে যোনে চাই আছে প্লিজ লাইক কৰি দিব আৰু যোনে যোনে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅটো অকণো স্কিপ নকৰিব কাৰণ ভিডিঅটোত আপোনালোকক জানিবলগীয়া বহুতখিনি কথা মই আপোনালোকক জনাম আৰু এইখিনি নাজানি আপোনালোকে এপ্লাই কৰিলে হয়তো আপোনাৰ এপ্লিকেশ্যন ৰিজেক্ট হ'ব পাৰে বা কিবা কাৰণত ছিলেক্ট নহ'বও পাৰে সো ভিডিঅটো অকণো স্কিপ নকৰাকৈ ফাৰ্ষ্ট অফ অল আছিলে চাব প্ৰথমে কওঁ এইটো এটা যে ধৰ্মীয় সংখ্যালঘু কিছুমান ধৰক মাইনৰিটি ষ্টুডেণ্টৰ কাৰণে যাৰ আণ্ডাৰত ধৰক মুছলিম কমিউনিটি খ্ৰীষ্টান মুছলিম ফাৰ্চী জৈন এইখিনি কমিউনিটিৰ ষ্টুডেণ্টেহে ইয়াত মানে অনলাইন এপ্লিকেশ্যন মানে কৰিব পাৰিব আৰু ইয়াৰ 90% খৰচ আমাৰ গভৰ্ণমেণ্টে বহন কৰিব এইটো এটা বহুত ভাল অপৰচুনিটি আৰু লগতে অনলি 10% আমাৰ যিটো ষ্টুডেণ্টৰ গাৰ্জেনসকলে বহন কৰিব লাগে এইটোতো বহুত প্ৰায় ফ্ৰী বুলিয়ে ক'ব পাৰি কাৰণ অনলি 10% বহন কৰিব লাগিব 90% চৰকাৰে বহন কৰিব আৰু ইয়াত যিটো আমাৰ মাইনৰিটি বৰ্ডে কি কি কোৰ্চ মুকলি কৰিছে সেইকেইটা এতিয়া জনাওঁ প্ৰথমে কওঁ ANM আমাৰ ANM নাৰ্ছ মুকলি কৰিছে লগতে ডিপ্ল'মা ইন মেডিকেল লেবৰেটৰী টেকনিচিয়ান আৰু ডিগ্ৰী ইন মেডিকেল লেবৰেটৰী টেকনিচিয়ান লগতে এইকেইটা কোৰ্চৰ এপ্লিকেশ্যনৰ মুকলি কৰিছে আৰু লগতে মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ কোচিং চ' কোচিংটো মই নকওঁ মই তিনিটা মেইন কোৰ্চৰ বিষয়ে কওঁ যিটো আমাৰ ডিপ্ল'মা ইন মেডিকেল লেবৰেটৰী টেকনিচিয়ান এইটোতো ছায়েন্স ষ্ট্ৰীম হোৱাটো কম্পালচৰি লগতে 45% আপোনাৰ লাগিবই আৰু ইয়াৰ ডিউৰেশ্যন যিটো 2 ইয়াৰ্ছৰ হয় আৰু 2 ইয়াৰ্ছৰ হয় লগতে ছায়েন্স ষ্ট্ৰীম হোৱাটো কম্পালচৰি লগতে 45 মাৰ্কছ লাগিব আৰু ইয়াৰ ডিউৰেশ্যন 2 ইয়াৰ্ছৰ হ'ব আৰু 17-24 বছৰ বয়সৰ ষ্টুডেণ্টো ইয়াত এপ্লাই কৰিব পাৰিব তেনেকৈ আমাৰ ডিগ্ৰী ইন মেডিকেল লেবৰেটৰী টেকনিচিয়ান তাৰো ছায়েন্স হোৱাটো কম্পালচৰি লগতে 45% হোৱাটো আপোনাৰ কম্পালচৰি আৰু ইয়াৰ ডিউৰেশ্যন 3.5 ইয়াৰ্ছ আৰু ইয়াৰ 17-24 বছৰ বয়সৰ ষ্টুডেণ্টে ইয়াত এপ্লাই কৰিব পাৰে আৰু লাষ্ট যিটো আমাৰ ANM এইটো এটা বহুত ভাল নাৰ্ছিং কোৰ্চ নাৰ্ছিঙৰ এটা মিনি কোৰ্চ চ' এইটো যোনে যোনে বহুত কিছুমান ভণ্টিসকলে মোক সুধি আছিলে যে মাইনৰিটিৰ ANM নাৰ্ছ কেতিয়া হ'ব সিহঁতৰ কাৰণেও এই ভিডিঅ'টো মই আগবঢ়ালোঁ যে যোৱাকালিৰ পৰা অনলাইন এপ্লিকেশ্যন মুকলি হৈছে তোমালোকে ফটাফট গৈ এপ্লাই কৰি দিবা আৰু ANMৰ কাৰণেও হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব লগতে যিকোনো ষ্ট্ৰীম ধৰক ছায়েন্স আৰ্টছ কমাৰ্চ 40% নম্বৰ হ'লে এপ্লিকেশ্যন কৰিব পাৰিব আৰু ডিউৰেশ্যন 2 ইয়াৰ্ছ এজ 17-30 ইয়াৰ্ছ মানে 17-30 বছৰ বয়সৰ ষ্টুডেণ্টো ইয়াত এপ্লাই কৰিব পাৰিব আৰু ইয়াৰ আপোনালোকে এপ্লাই ক'ত কৰিব এইটো আমাৰ যিটো আসাম মাইনৰিটি ডেভেলপমেণ্ট বৰ্ডৰ অফিচিয়েল ৱেবছাইট তাত গৈ আপোনালোকে এপ্লিকেশ্যন ফৰ্ম পাব তাত ধুনীয়াকৈ এপ্লিকেশ্যনৰ ফৰ্মটো ফিল আপ কৰি আপোনালোকে আপলোড কৰি দিব আৰু তাত যি যি ডকুমেণ্ট বিচাৰে গোটেইখিনি আপলোড দি দিব আৰু সেই ডকুমেণ্টখিনি আপোনালোকৰ যেতিয়া কাউন্সিলিং ডেট সিহঁতে ঘোষণা কৰিব সেই কাউন্সিলিঙৰ টাইমত সেই ডকুমেণ্টখিনি আপোনালোকে লগত লৈ যাব লাগিব আৰু ইয়াৰ এপ্লিকেশ্যন ফৰ্ম মুকলি হৈ গৈছে যোৱাকালি মানে 10 জানুৱাৰীৰ পৰা হৈছে আৰু ইয়াৰ 28 জানুৱাৰীলৈকে ইয়াৰ চলিব আৰু ইয়াৰ ছিলেকশ্যন প্ৰচিডিউৰ অলৰেডি কৈ দিছে মেধা ভিত্তিত মানে যাৰ পাৰ্চেণ্টেজ ভাল পাৰ্চেণ্টেজ ৱাইজত ছিলেক্ট কৰিব কাৰণ মাইনৰিটি কমিউনিটিৰ বহুত বহুত ষ্টুডেণ্ট বহুত মানে টেলেণ্টেড থাকে বাট কিছুমান দুখীয়া মানে হোৱাৰ কাৰণে সিহঁতৰ পইচাৰ প্ৰব্লেমৰ কাৰণে সিহঁতে পঢ়িব নোৱাৰে চ' সিহঁতৰ কাৰণে এটা বহুত ভাল অপৰচুনিটি আমাৰ আসাম মাইনৰিটি ডেভেলপমেণ্ট বৰ্ডে লৈ আহিছে চ' অকণো পলম নকৰি আপোনালোকে এপ্লাই কৰক যাৰ পাৰ্চেণ্টেজ ভাল সিহঁতে ভালকৈ ছিট পাবই কাৰণ ইয়াত মেধাভিত্তিক দিব আৰু এটা ইম্পৰ্টেণ্ট কথা তাত লিখি দিছে যাৰ যোন ষ্টুডেণ্টৰ ঘৰৰ ধৰক ফেমিলিৰ যিটো আমাৰ ইনকাম 2 লাখতকৈ কম হ'ব লাগিব 2 লাখতকৈ ওপৰত হ'লে সেইটো আমাৰ মাইনৰিটি হেৰিত সেইটোৱে যাৰ যাৰ মানে ধৰক বছৰেকীয়া আয় 2 লাখতকৈ মানে অধিক হ'ব নোৱাৰিব সেইটো আপোনালোকে ভালকৈ চাই ল'ব কাৰণ যিটো ইনকাম চাৰ্টিফিকেট তাত আপোনালোকৰ যিটো বছৰেকৰ আয় সেইটো 2 লাখতকৈ বেছি হোৱা
গাইজনৰ ঘৰৰ ষ্টুডেণ্টৰ ইয়াত পঢ়িবলৈ নাপাব, কাৰণ ইয়াত মাইনৰিটি বৰ্ডৰ আপোনালোকে জানে যিটো অধিসূচিত ধৰ্মীয় সংখ্যালঘু, তাত মুছলিম, খ্ৰীষ্টান, শিখ, জৈন, বৌদ্ধ আৰু ফাৰ্চীসকল, যিটো ধৰক অকণমান বেকৱাৰ্ড হেৰি থাকে, অকণমান মানে দুখীয়া ছাত্ৰ ছাত্ৰীৰ কাৰণে এইটো আগবঢ়াইছে। চ' আপোনালোকে দুখীয়া ছাত্ৰ ছাত্ৰীৰ ভাত নামাৰি আপোনালোকে যদি কিছুমান ধৰক ভাল আয় কৰা ঘৰৰ সিহঁতে এপ্লাই নকৰিব, কাৰণ আপোনালোকে যদি এপ্লাই কৰে কিবা ফেক হেৰি কৰি পিছত কাউন্সিলিঙত আপোনালোকে ৰিজেক্ট হৈ যাব। চ' এইটোত আপোনালোকে দুখীয়া ল'ৰা ছোৱালীক পঢ়িবলৈ অকণমান সুযোগ দিছে আমাৰ মাইনৰিটি বৰ্ডে। চ' দুখীয়া ষ্টুডেণ্টসকল যোনে আছা মানে ঘৰৰ বছৰেকীয়া আয় 2 লাখতকৈ বেছি নহয়, সিহঁতে গৈ ফটাফট অনলাইন এপ্লিকেশ্যন ফিল আপ কৰি তোমালোকে এপ্লাই কৰি দিয়া, এইটো 90% আমাৰ চৰকাৰে বহন কৰিব। চ' ইয়াত চে আৰু সু খবৰ নাই। চ' ভিডিঅ'টো চাই কেনে পালা তলত কমেণ্ট কৰি জনাবা, আৰু যদি ভিডিঅ'টো লাইক কৰিছে, ভাল লাগিছে, লাইক কমেণ্ট শ্বেয়াৰ কৰিবা, আৰু কিবা পাৰ্চনেলি সুধিব হ'লে মোক ইনষ্টাগ্ৰাম আইডি মোৰ MO418 মেছেজ কৰিব পাৰা, আৰু লগতে মোক নতুনকৈ এটা ফেচবুক পেজ খুলিছোঁ যিটো মোৰ ইউটিউব চেনেলৰ নামেৰে মৌচেছ মেডিকেল কাৰ্ড, তাতো লাইক কৰি দিবা নতুন নটিফিকেশ্যন পাবলৈ। চ' এইটোৱে আছিলে আজিৰ ভিডিঅ', নেক্সট ভিডিঅ'ত আকৌ লগ পাই আছোঁ, বাই বাই।